সৰুৰে পৰা নাটক ভাল পোৱা, সাহিত্য ভাল পোৱা, কবিতাৰ ছন্দ মিলাই কবিতা লিখি ভাল পোৱা এনে এগৰাকী শিশু, শিশু বুলিয়ে কৈছোঁ সেই সময়ত আপোনাৰ আপুনি যিটো পৰিক্ৰমাৰ কথা কৈছে, এই মাধ্যম আন্দোলনৰ দৰে এটা অত্যন্ত গম্ভীৰ বিষয়, এই বিষয়বোৰৰ সৈতে জড়িত হোৱাৰ সেই মনটো কেনেকৈ আপোনাৰ আগবাঢ়ি? ভূপেন হাজৰিকাক লক্ষ্মীনাথ বেজবৰুৱাই কপালত চুমা খাই যেতিয়া মদন মাষ্টাৰ বুলি ক'লে, সেইটোৱে ভূপেন হাজৰিকাৰ বহুত জীৱন বদলাই দিলে। আৰু পিছত ভূপেন হাজৰিকাই কৈছিল নহয় যে নীলকান্ত আৰু শান্তিপ্ৰিয়াই যদিও মোক জন্ম দিছে, জ্যোতিপ্ৰসাদ আৰু বিষ্ণু ৰাভাই মোক পুনৰ জন্ম দিছে। বিশিষ্ট সাংবাদিক হাইদৰ হুছেইনৰ পাছত এইবাৰ অনুবীক্ষণৰ অতিথি ঋষিকেশ গোস্বামী। আমি অসমীয়া হ'লেতো আৱেগিকেই নহয়, মানে আৰু মানুহ মানে কষ্ট লৈ বিদেশী যাব, মানুহে পাৰিলে সেইদিনাই খেদিব, পাৰিলে সেইদিনাই খেদিব। গতিকে তেওঁলোকে খুব আন্তৰিকতা আহিছে, মানুহে সেই আন্তৰিকতাটোক কিন্তু আপুনি উপলুঙা কৰিব নোৱাৰে। ভাৰতবৰ্ষৰ স্বাধীনতা আন্দোলনত আপোনাৰ ভগত সিঙে ডিঙিত ৰচি লৈ পেলাই চহীদ হৈ গ'ল, এতিয়া চোৰ কিছুমানে আপুনি তাম্ৰপত্ৰ পাইছে, তাৰ কাৰণে ভগত সিঙৰ ত্যাগটোক আপুনি ঠাট্টা কৰিব নোৱাৰে নহয়। আমাৰ বহুতে পটকে অসম আন্দোলনক ঠাট্টা কৰি দিয়ে, মানুহৰ সেই আন্তৰিকতা, সেই নিষ্ঠা, সেই চেতনাটোক আপুনি ঠাট্টা কৰিব নোৱাৰেতো, কিবা হ'ব বুলি ভাবি আহিছে। সেই মানুহখিনিতো ভবা নাই যে মৰিলে মৰি যাম, তেওঁলোকেতো মনত এইটো পুহি ৰখা নাই যে মই মন্ত্ৰী এম এল এ হ'বৰ কাৰণে আন্দোলন কৰিছোঁ। আমাৰ বহুতে কৈ থাকেতো ত্যাগ, আপুনি ত্যাগ কৰিছে আপোনাৰ আকাশ বৰুৱা তিনিচুকীয়াত মাৰিছে, বেবেজীয়াত আপোনাৰ ধ্ৰুৱজ্যোতি নাথক, পাঠশালাত অক্ষণ্য তালুকদাৰ, পূৰ্ণ নিৰ্মলীয়া খৰ্গেশ্বৰ তালুকদাৰ, এইবিলাকে ত্যাগ কৰিছে, জীৱনটো দি দিছে। আমিতো আকৌ ত্যাগ কৰা নাই। আচলতে আমাৰ এই যিবিলাকে ত্যাগৰ কথা কয় তেওঁলোকে মলমূত্ৰৰ বাহিৰে একো ত্যাগ কৰা নাই। অনুবীক্ষণ, এ সিরিজ অফ টকছ।